Y Ursi Pelagín, amigo que son que le eran a meter un Pelagín. হ্যাঁ গাইজ, সকলকে মোৰ অংকুৰ পেগু ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি আছোঁ গোগামুখ কলনীত। গোগামুখ কলনীত ডে নাইট চলি আছে ক্ৰিকেট প্ৰতিযোগিতাত। পেগু কাইচব দাই আহিছে, লগতে পেগু কাইচব দাই ক্ৰিকেটটো খেলি আছে, দেখিব পাৰিছে চাগে আপোনালোকে। যি অসমীয়াতে বিশেষ ভিডিঅ' বনোৱা কাৰণটো হৈছে পেগুদাৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। সেইটো কাৰণে মানে অসমীয়াত আজি বনাইছোঁ। চেনেলটো সকলোৱে চাই আছে যদি ছাবস্ক্রাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো দবাই দিব, লাইক এণ্ড কমেণ্ট সকলোকে কৰি দিব। মই এটা ফেচবুক লাইভো কৰিছোঁ, যাতে মই গোগামুখ ফালে গৈ আছোঁ, গতিকে আধা ঘণ্টা দি দিব পাৰে, তাৰবাবে যাতে কোনো বেয়া নাপায় বা দাইটো ঘৰ ধৰিব। গতিকে সকলোকে মই ক্ষমা বিচাৰিছোঁ, অকণমান দেৰি হ'ল, কিন্তু সেয়া অনিচ্ছাকৃত হৈ হোৱা দেৰি, এইটোৰ বাবে যাতে কোনো বেয়া নাপায়। আৰু আপোনাক যিসকল ব্যক্তি এতিয়া ৰৈ আছে, সকলো খেলুৱৈ আপুনি এটা সাজু কৰিব যায় দিয়ক, যিমানখিনি খেলুৱৈ আজি উপস্থিত আছে, ভৱিষ্যত আৰু মই বিচাৰ মন্ত্ৰী और इसी के साथ ओवर की समाप्ति। दूसरा ओवर की समाप्ति के बाद स्कोर बढ़ता हुआ 9-8 के नुकसान पर। अभी तक कोई भी यहाँ पर बड़ा शॉट नहीं लगा पाया है, जो कि यहाँ पर इनाम रखा हुआ है। যোনে এটা সিক্স মারব একদম 1000 টাকা পাব। কোনে মারব এটো আমি চাব দেই, আপনার চাব না চাব তো। লাইন আপ স্পার গেম কো ফাইনাল কি দিশা পর খেলা একরাম সে সন্তোষ রেনা পরেঙ্গি আপার সে একরাম কি সাথ টিম কি স্কোর রফতা হুয়া সে বিনা কিছু নুকসান পর পেলা ওভার সকতে হুয়ে প্রকৃতি পর। আমাকে না বেহতরিন यहाँ पर शुरुआत कहना चाहूंगा, जिस तरीके से यहाँ पर बेगू शुरुआत की है, ये काबिल तारीफ है। इस बार शॉर्ट रन लेते हुए और अच्छी रनिंग, मिडिल ने विकेट, और इसी की जरूरत है, और इसी को कहते हैं समझदार का क्रिकेट। जब अब एक बाउंड्री निकल चुका है तो उसके बाद एक्का दुक्का की जरूरत है आपको, और इसी को करते हुए नजर आ रहा है। और यहाँ पर गाने में तो बाहर है, लेकिन आज क्रिकेट में भी बाहर है, यही दिखाते हुए यहाँ पर बेगू फिर एक बार रनआउट लेते हुए इस बार उठा के खेलना चाहता था, लेकिन नाकामयाब। यहाँ पर दो तरह फिर जरूर, लेकिन नॉन आउट करार देते हुए, और इसी के साथ पहले ओवर की समाप्ति। पहले ओवर की समाप्ति के बाद स्कोर बढ़ता हुआ 4 बिना किसी नुकसान पर। लंबू जी के नाम से भी जाना जाता है। पहला गेंद और बेहतरीन गेंद यहाँ पर टप्पा काया सीधे विकेट कीपर के हाथ पर, कोई रन नहीं जा पाया। सो इसी भी आप लोगों को जो दर्शक यहाँ पर मौजूद है उन लोगों को बताना चाहता हूँ, कल आप लोगों के बीच आ रहा है एक धुआंधार मैच, और इस मैच में भागीदारी रहेगी आईपीएल के खिलाड़ी शायद या फिर बिस्मिल, शायद या फिर बिस्मिल, और इसी के चलते हुए जी नहीं यहाँ पर एक रानी मिलेगी। সো গাইজ, বাইকৰ চেইনটো পৰি গ'ল, সেইটো কাৰণে এতিয়া ৰাস্তাৰ মাজতে বনাই আছোগৈ এই আমাৰ হাগমাছক বুৰৈ। বহুত কষ্ট কৰিছে আমাৰ এই হাগমাছক বুৰৈ। চাইছে গাইজ, মানে ভিডিঅ' ল'ব যাওঁতে এনেকুৱা অৱস্থা হৈছে, চেইনটো পৰি গ'ল পৰি, আৰু এতিয়া বাইকটো নিজে ঠিক কৰিবলগীয়া হৈছে। আৰু এতিয়াতো এই ৰাতি 12টা বজাত 1টা বজাত ক'ত মেকানিক পাম, ৰাতিৰ কাৰণে মেকানিক, আজি নিজে মেকানিক। সেইকাৰণে কেতিয়াবা কেতিয়াবা নিজৰ মিস্ত্ৰী কামটো জানিব লাগে, এনেকুৱা ৰাস্তাত মানে ফচি যায় নহয় কেতিয়াবা, য'ত মিস্ত্ৰী নাপায় একো নাপায়।
আমিও লগত যাম এসিষ্টেন্ট হৈ বহুত টোপনি লাগিছে আৰু এইজনে আকৌ টোপনিয়াই আছে কি হৈছে তোৰ চিন্তা নকৰিবি পালোহি আৰু আমি দুটাই কুচকি আহিছোগে এজনে বাইকত গ'ল ট্ৰিপল কৰিব নোৱাৰে সেইটো কাৰণে কুচকাই আহিছোগে কি হৈছে তোমাৰ বহুত টোপনি লাগিছে আৰু বে অঁ ৰুম এতিয়া পাব পাবহি আৰু টেনচন নাই তেনেহ'লেও আৰু কষ্ট কষ্টটো কৰিলোঁ আজি চ' গাইজ ফাইনেলি ৰুমত পালোগৈ আৰু আজি ভৃগুদাক লগত কথা পাতিবলগীয়া আছিলে কিন্তু নোৱাৰিলোঁ চেষ্টাটো কৰিছিলোঁ কিন্তু ভৃগুদাৰ লগত কথাটো পাতিব নোৱাৰিলোঁ চৰি চেষ্টাটো কৰিছিলোঁ কিন্তু নোৱাৰিলোঁ কি কৰিম মোৰ ফাৰ্ষ্ট টাইম আসামিছত ব্লগিং কৰা আজিৰ পৰা মিচিঙতো বনাম আসামিছতো বনাম চ' গাইজ সকলোৱে মোৰ চেনেলটো ছাপোৰ্ট কৰিব ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ চি ইউ বাই বাই